নমস্কাৰ, মই শংকৰ, মই মই অসম কুইজলৈ স্বাগতম জনাইছোঁ। আজি এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ, কিয়নো অসম পুলিচত বহুতো পোষ্ট ওলাইছে, বহুত ধৰণৰ পোষ্ট ওলাইছে, আৰু সেই পোষ্টবিলাক কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব সেই সবিশেষ আলোচনা কৰিম। তাৰ আগতে কৈ থওঁ যে যোনসকলে চাব ইন্সপেক্টৰত এপ্লাই কৰিছে 2016 চনৰ মই কুৱেশ্যন পেপাৰ আলোচনা কৰিছোঁ, পাৰ্ট ৱাইজ কৰিছোঁ। যদি কোনোবাই যদি চোৱা নাই তেনে মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত যাব, তেওঁলোকে তাত পাই যাব। নহ'লে মোৰ যোনটো ভিডিঅ' অসম কুইজ নামৰ ফটো আছে, সেই অসম কুইজ ক্লিক কৰি তাৰ তলত সকলো ভিডিঅ' পাই যাব। আহক আমি ভিডিঅ' আৰম্ভ কৰোঁ। আৰু এটা কথা কৈছোঁ, যদি এইটো ভিডিঅ' আপোনাৰ সহায় হৈছে, যদি আপোনাৰ হেল্পফুল হৈছে, তেনেহ'লে আপুনি লাইক আৰু ছাবস্ক্ৰাইব নিশ্চয় কৰিব। আৰু মই আপোনালোকে কৈছোঁ, আপোনালোকে ডেইলি এটা টাৰ্গেট বনাওক, লাগিলে টাৰ্গেটটো সৰুৱে হওক, সেই টাৰ্গেটৰ ওপৰত আপোনালোকে ধ্যান দিয়ক, আপোনাৰ লাইফ অট'মেটিক সলনি হৈ যাব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্ন, মহেঞ্জোদাৰো শব্দৰ অৰ্থ কি? শুদ্ধ অৰ্থ মৃতকৰ সমাধি দ্বীপ। নেক্সট প্ৰশ্ন, হিন্দু উপত্যকাত উদ্ধাৰ হোৱা বৃহৎ ৰাজহুৱা ভঁৰালটো ক'ত আছে? হাৰাপ্পা। বন্ধুসকল, হাৰাপ্পা আৱিষ্কাৰ হৈছিল 1921 চনত। নেক্সট প্ৰশ্ন, বেদৰ অন্যতীৰ নাম কি? বেদৰ অন্যতীৰ নাম হৈছে শ্ৰুতি। বন্ধুসকল, আটাইতকৈ পুৰণি বেদ কি? সেইখন হৈছে ঋগবেদ। নেক্সট প্ৰশ্ন, কোনখন বেদ আটাইতকৈ পুৰণি? সেইখন হৈছে ঋগবেদ। এইটো মই অলৰেডি কৈ দিছিলোঁ। নেক্সট প্ৰশ্ন, কোনজন ৰজাই পাটলিপুত্ৰত ৰাজধানী নিৰ্মাণ কৰে? শুদ্ধ অৰ্থ অজাত শত্ৰু। নেক্সট প্ৰশ্ন, বৌদ্ধ প্ৰথম বৌদ্ধ মেলা ক'ত হৈছিল? শুদ্ধ অৰ্থ ৰাজগৃহ। বন্ধুসকল, আমি প্ৰথমতে প্ৰশ্নবোৰ আলোচনা কৰিম, তাৰপিছত ৰিভিজন কৰিম, আৰু শেষত অনলাইন টেষ্ট ল'ম। আৰু অনলাইন টেষ্ট সেইটো কাৰণে ব্যৱস্থা কৰিছোঁ যে এইটো ভিডিঅ'ত আপোনালোকে গম পাই যাব কাৰ কিমান প্ৰশ্ন মনত ৰৈ গ'ল। নেক্সট প্ৰশ্ন, বৌদ্ধ ধৰ্মৰ ভাগ দুটা কি কি? শুদ্ধ উত্তৰ হীনযান আৰু মহায়ান। নেক্সট প্ৰশ্ন, মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠাপক কোন? শুদ্ধ উত্তৰ বিম্বিসাৰ। কুৱেশ্যন নম্বৰ 9, অৰ্থশাস্ত্ৰৰ লেখক কোন? অৰ্থশাস্ত্ৰৰ লেখক হৈছে চাণক্য। আৰু চাণক্যৰ আনটিৰ নাম কি? বাৰে বাৰে এইটো প্ৰশ্ন আহি থাকে, সেইটো হৈছে কৌটিল্য। নেক্সট প্ৰশ্ন, মেগাষ্টেনিছৰ লেখক কোন? শুদ্ধ উত্তৰ ইন্দিকা। নেক্সট প্ৰশ্ন, কালিদাসে ৰচনা কৰা 3খন গ্ৰন্থৰ নাম লিখা। বন্ধুসকল, এই 3খনৰ নাম প্ৰতিটো এক্সামতে আহি থাকে বুলি ক'লেও ভুল নহ'ব। প্ৰথমখন হৈছে শকুন্তলা, নেক্সট হৈছে মেঘদূত, আৰু থাৰ্ড হৈছে মালবিকা মিত্ৰম। বন্ধুসকল, প্ৰশ্ন আছিলে এইকেইটাই। আহক আমি এবাৰ পটাপট ৰিভিজন কৰিম, তাৰপৰা অনলাইন টেষ্ট ল'ম। প্ৰথম প্ৰশ্ন, মহেঞ্জোদাৰো শব্দ অৰ্থ কি? মৃতকৰ সমাধি দ্বীপ। নেক্সট প্ৰশ্ন, হিন্দু উপত্যকা উদ্ধাৰ হোৱা বৃহৎ ৰাজহুৱা ভঁৰালটো ক'ত আছে? শুদ্ধ উত্তৰ হাৰাপ্পা। নেক্সট প্ৰশ্ন, বেদৰ অন্যতীৰ নাম কি হৈছে? শ্ৰুতি। নেক্সট প্ৰশ্ন, কোনখন বেদ আটাইতকৈ পুৰণি? সেইখন হৈছে ঋগবেদ। নেক্সট প্ৰশ্ন, কোনজন ৰজাই পাটলিপুত্ৰ ৰাজধানী নিৰ্মাণ কৰে? শুদ্ধ উত্তৰ অজাত শত্ৰু। নেক্সট প্ৰশ্ন, প্ৰথম বৌদ্ধ মেলা ক'ত হৈছে? শুদ্ধ উত্তৰ ৰাজগৃহ। নেক্সট প্ৰশ্ন, বৌদ্ধ ধৰ্মৰ ভাগ দুটা কি? হীনযান আৰু মহায়ান। নেক্সট প্ৰশ্ন, মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠাপক কোন? শুদ্ধ উত্তৰ বিম্বিসাৰ। নেক্সট প্ৰশ্ন, অৰ্থশাস্ত্ৰৰ লেখক কোন? অৰ্থশাস্ত্ৰৰ লেখক হৈছে কৌটিল্য, অৰ্থাৎ কৌটিল্য, আন এটা নাম হৈছে চাণক্য। নেক্সট প্ৰশ্ন, মেগাষ্টেনিছৰ লেখক কোন? ইন্দিকা। কুৱেশ্যন নম্বৰ 11, কালিদাসে ৰচনা কৰা 3খন গ্ৰন্থৰ নাম হৈছে শকুন্তলা, মেঘদূত আৰু মালবিকা। বন্ধুসকল, মই কৈছোঁ যে এইকেইটা প্ৰশ্ন বাৰে বাৰে আহি থাকে আৰু অনাগত দিনতো আহিব। যদি আপুনি অসম পুলিচত এপ্লাই কৰিছে, প্লিজ তেনেহ'লে আপুনি অসম বুৰঞ্জী আৰু ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত আপুনি গুৰুত্ব দিয়ক। আহক আমি অনলাইন টেষ্ট ল'ম। বন্ধুসকল, অনলাইন টেষ্ট আপোনালোকে কেনেদৰে দিব সেইটো মই কৈ দিছোঁ। বন্ধুসকল, ধৰি লওক বৌদ্ধ ধৰ্মৰ ভাগ দুটা কি কি? বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰ যোনটোৱে নহওক, আপোনালোকে প্লিজ মনত ভাবিলেই হ'ব, আৰু প্লিজ কমেণ্ট কৰিব নাপাহৰিব, কিয়নো আপোনালোকৰ প্ৰতিটো কমেণ্টে মোক বহুত সঁহাৰি যোগায়। আহক আমি আৰম্ভ কৰোঁ। ৱেলকাম টু অনলাইন টেষ্ট, সকলোকে মই অল দ্য বেষ্ট জনাইছোঁ। প্ৰথম প্ৰশ্ন, বৌদ্ধ ধৰ্মৰ ভাগ দুটা কি কি? অপশ্যন এ হীনযান আৰু মহায়ান, নেক্সট বি শ্বেতম্বৰ আৰু দিগম্বৰ, চি কেথলিক আৰু দিগম্বৰ, অপশ্যন ডি ওপৰৰ এটাও নহয়। নেক্সট প্ৰশ্ন, মেগাষ্টেনিছৰ লেখক কোন? অপশ্যন এ অৰ্থশাস্ত্ৰ, অপশ্যন বি মুদ্ৰাক্ষ, অপশ্যন চি ইণ্ডিকা। নেক্সট প্ৰশ্ন, অৰ্থশাস্ত্ৰৰ লেখক কোন? অপশ্যন এ কৌটিল্য, অপশ্যন বি মেগাষ্টেনিছ, অপশ্যন চি বিষাদত্ত। নেক্সট প্ৰশ্ন, তলৰ কোনখন গ্ৰন্থ কালিদাসে ৰচনা কৰা নাই? অপশ্যন এ শকুন্তলা, অপশ্যন বি মেঘদূত, অপশ্যন চি মুদ্ৰাক্ষ, অপশ্যন জি মালবিকা মিত্ৰম। প্লিজ কোনোবা যদি মোৰ চেনেল নতুনকৈ যে ছাবস্ক্ৰাইব কৰি দিব, কিয়নো মই এইবিলাক প্ৰশ্নকে আলোচনা কৰোঁ যোনখিনি একদম বাৰে বাৰে আহি থাকে। নেক্সট প্ৰশ্ন, মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠা কোন? অপশ্যন এ চন্দ্ৰগুপ্ত, অপশ্যন বি বিম্বিসাৰ, অপশ্যন চি অশোক, অপশ্যন ডি ওপৰৰ এটাও নহয়। নেক্সট প্ৰশ্ন, প্ৰথম বৌদ্ধ মহাসভা ক'ত হৈছিল? অপশ্যন এ ৰাজগৃহ, অপশ্যন বি বৈশালী, অপশ্যন চি কনৌজ। এইটো বন্ধুসকল মষ্ট ইম্পৰ্টেণ্ট।
নেক্সট প্ৰশ্ন, মহেঞ্জাৰো শব্দ অৰ্থ কি? মহেঞ্জাৰো শব্দ অৰ্থ অপশ্যন এ নদী, অপশ্যন বি নগৰ, অপশ্যন চি মৃতকৰ সমাধি, অপশ্যন ডি ওপৰ এটাও নহয়। নেক্সট প্ৰশ্ন, হিন্দু উপত্যকাৰ ৰাজহুৱা ভঁৰালটো ক'ত আছে? অপশ্যন এ হাৰাপ্পা, অপশ্যন বি লুঠাল, অপশ্যন চি মহেঞ্জাৰো, অপশ্যন ডি কলি বাগান। ধন্যবাদ বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কিয়নো মই এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহি থাকোঁ আৰু বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন আছে, সেইখিনি প্ৰশ্ন মই নেক্সট পাৰ্টত লৈ আহিম। ধন্যবাদ।